কারে এই মুহূর্তে আজি ৰাতিপুৱাই মুখ্যমন্ত্ৰী ঘোষণা কৰিছে কেবল ধাৰাবাহিক বাম্পাৰ ঘোষণা, লগতে কঠোৰ ঘোষণা কৰিছে হিমন্ত বিশ্ব শৰ্মাই। এই মুহূৰ্তত লাইভ ঘোষণা আহি পৰিছে আমাৰ হাতত, কেইবাটাও ঘোষণা, প্ৰথম ঘোষণাটো আপোনালোকক জনাইছোঁ। আৰু প্ৰথমতে মুখ্যমন্ত্ৰী এক বৃহৎ মন্তব্য কৰিছে যে প্ৰথমটো ঘোষণা অৰুণোদয় আঁচনিক লৈ গুৰুত্বপূৰ্ণ ঘোষণা, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লাইভ এই মুহূৰ্তত নাম কৰা যাব, এইসকল লগতে এইসকল বিপদত পৰিব, জেললৈ যাব, কিয়নো হিমন্ত বিশ্ব শৰ্মাই লাইভ ঘোষণা কৰি এই কথা স্পষ্ট কৰি দিছে। অৰুণোদয় আঁচনিক লৈ গুৰুত্বপূৰ্ণ লাইভ ঘোষণা, হিমন্ত বিশ্ব শৰ্মাৰ নাম কৰ্তন হ'ব, লগতে অৰুণোদয় আঁচনিৰ পৰা বহু লোকৰ জেললৈ যাব। আৰু 7 জুলাইৰ পৰা ৰাজ্যত ইতিমধ্যে আৰম্ভ হ'ব অৰুণোদয় আঁচনিৰ সপ্তাহ। আৰু লগতে এই মুহূৰ্তত নতুনকৈ চাকৰি পোৱা লোকে এৰিব লাগিব অৰুণোদয় আঁচনি, এই কথা স্পষ্ট ঘোষণা। এই মুহূৰ্তৰ সৰ্বাতোতকৈ ডাঙৰ খবৰ, মুখ্যমন্ত্ৰীয়ে কেইবাটাও ধাৰাবাহিক ঘোষণা কৰিছে, লগতে মুখ্যমন্ত্ৰীৰ নাম এই কথা এই মুহূৰ্তত উল্লেখ কৰিছে। আৰু লগতো লাইভ ঘোষণা কৰিছে হিমন্ত বিশ্ব চৰকাৰে, এই মুহূৰ্তত লাইভ বৃহৎ ডাঙৰ ঘোষণা, অক্টোবৰৰ পৰা আৰম্ভ হ'ব মিছন বসুন্ধৰা 2.0, অক্টোবৰৰ পৰা আৰম্ভ হ'ব বসুন্ধৰা 2.0, কিন্তু প্ৰথম পৰ্যায় মিছন বসুন্ধৰা সফল সমাপ্তিৰ পাছতেই আৰম্ভ হ'বলৈ গৈ আছে মিছন বসুন্ধৰা 2.0। কলিয়াবৰত ইতিমধ্যে ৰাজ্যমন্ত্ৰী যোগেন মোহনৰ সৈতে এক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা প্ৰকাশ কৰিছে, মিছন বসুন্ধৰা 2.0 অন্তৰ্ভুক্ত কৰা হৈছে বহুকেইটা নতুন সেৱা, মাটি বাৰী সমস্যা সমাধানৰ পৰা ধৰি পুনৰ কেইবাটাও নতুন সিদ্ধান্ত গ্ৰহণ কৰিছে এই আঁচনিৰ। আপোনাৰ মাটি বাৰী সমস্যা সমাধান কৰিব এতিয়া চৰকাৰে, যথাযোগ্যভাৱে প্ৰযুক্তিৰ ব্যৱহাৰ কৰা হ'ব মিছন বসুন্ধৰা 2.0, উত্তৰাধিকাৰী সূত্ৰে নাম জাৰিকৃত ভূমি হস্তান্তৰ প্ৰক্ৰিয়া সৰলীকৰণৰ এই মুহূৰ্তৰ সিদ্ধান্ত গ্ৰহণ। এই মুহূৰ্তত ৰাজ্য চৰকাৰ তথা প্ৰশাসনৰ ফালৰ পৰা হাই এলাৰ্ট জাৰি কৰিছে সমগ্ৰ অসমৰ লগতে গুৱাহাটী মহানগৰীত, কিয়নো বা বিপদৰ পৰিলেহে প্ৰশাসনলৈ ফোন কৰক। আৰু লগতে এই মুহূৰ্তত ধাৰাসাৰ বৰষুণৰ ফলত এই সিদ্ধান্ত, কিয়নো ইতিমধ্যে এক ঘোষণা জাৰি কৰিছে যে আগন্তুক 3 দিনতকৈ আজিতকৈ ভয়াৱহ হ'ব পোৱা গুৱাহাটীৰ বান পৰিস্থিতি। এই মুহূৰ্তত সতৰ্ক জাৰি কৰিছে সোমবাৰ নিশাৰ পৰা ইতিমধ্যে বৰষুণ মহানগৰ গুৱাহাটী বানৰ বুৰ যোৱাৰ পিছতে ভাল খবৰ অহা কৰা নাই। মংগলবাৰে বানৰ বিপৰ্যয় গুৱাহাটীবাসীৰ পৰিত্ৰাণ কোনো উপায় নাই এই মুহূৰ্তলৈকে, কাৰণ আগন্তুক আগত 3 দিনলৈকে প্ৰচণ্ড ধুমুহা বৰষুণ হাই এলাৰ্ট আগজননী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই দিয়া আগজননীৰ মতে 15, 16 আৰু 17 জুনৰ অসম তথা মেঘালয় সমগ্ৰ প্ৰবল বৃষ্টিপাত হ'ব, এইকাৰণে সম্পূৰ্ণভাৱে বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, বাহিৰলৈ কোনো ওলাবলৈ হাক দিছে, কিয়নো 15, 16 জুনত সম্পূৰ্ণ ঘৰৰ ভিতৰত থাকিবলৈ দিছে, ভয়াৱহ পৰিস্থিতি হ'ব গুৱাহাটী মহানগৰীৰ। আৰু বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজননী অনুসৰি যদি সঁচাকৈ ধাৰাসাৰ বৰষুণ হয় তেন্তে বানত আৱদ্ধ হৈ পৰিব সমগ্ৰ ৰাজধানী চহৰ। পোৱাৰ পাছৰ খবৰে এই পুনৰ তাত বৃহৎ নিৰ্দেশনা জাৰি কৰিছে, স্কুল কলেজ সম্পূৰ্ণৰূপে বন্ধ ঘোষণা কৰিছে চৰকাৰৰ ফালৰ পৰা, এক কঠোৰ নিৰ্দেশনা জাৰি কৰিছে, স্কুল কলেজ সম্পূৰ্ণ বন্ধ হৈ পৰিব এই মুহূৰ্তৰ সৰ্বাতোতকৈ ডাঙৰ ব্ৰিক ব্ৰেকিং ডাঙৰ লাইভ ঘোষণা। লগতে কৈছে যে গুৱাহাটীত কৃত্ৰিম বানাই এই মুহূৰ্তত ভয়াৱহ ৰূপ ধাৰণ কৰিছে, তাৰপিছত ইতিমধ্যে বুধবাৰৰ পৰা সম্পূৰ্ণ বন্ধ থাকিব মহানগৰীৰ সকলো শিক্ষা অনুষ্ঠান, এই মুহূৰ্তত লাইভ ঘোষণা কৰিছে, কিয়নো বুধবাৰৰ পৰা বন্ধ থাকিব এই মুহূৰ্তত মহানগৰীৰ সকলো শিক্ষা অনুষ্ঠান। এটা বৃহৎ ডাঙৰ সোমবাৰে নিশাৰে পৰা অহা প্ৰবল বৃষ্টিপাতৰ ফলত এক প্ৰকাৰ বিধ্বস্ত হৈ পৰিছে মহানগৰী, সমগ্ৰ গুৱাহাটী পানীৰ তলত ডুব গৈছে, স্তব্ধ হৈছে যাতায়াত ব্যৱস্থা। কৃত্ৰিম বানৰ বিভীষিকা প্ৰতি লক্ষ্য ৰাখি ইতিমধ্যে বুধবাৰৰ পৰা বন্ধ থাকিব মহানগৰীৰ সকলো ইতিমধ্যে শিক্ষা অনুষ্ঠান। ইতিমধ্যে বুধবাৰে এতিয়া এই কথা কামৰূপ মহানগৰ জিলা নিৰ্ণয়ৰ পৰা বৰষুণ হ'ব লগা বুলি বতৰ বিজ্ঞান কেন্দ্ৰই ভৱিষ্যৎবাণী কৰাৰ পাছতেই পুনৰ পৰিপ্ৰেক্ষিতত সকলো বিদ্যালয় মহাবিদ্যালয় চৰকাৰী আৰু ব্যক্তিগত কাৰ্যালয় সকলো খণ্ড বন্ধ ৰখাৰ পৰামৰ্শ দিছে এই মুহূৰ্তত মহানগৰ জিলা উপায়ুক্ত পল্লৱ গোপাল ঝাই। অৱশ্যে ইতিমধ্যে নিৰ্ধাৰিত হৈ থকা পৰীক্ষাসমূহ চলি থাকিব। উল্লেখযোগ্য যে সোমবাৰৰ পৰা ইতিমধ্যে নিশাৰে পৰা হোৱা ধাৰাসাৰ বৰষুণৰ আৰু ভূমিস্খলনৰ ফলত এই পৰ্যন্ত 5 গৰাকী লোকে মৃত্যুমুখত পৰিছে, প্ৰাণ হেৰুৱাবলগীয়া হৈছে। পোৱাৰ পাছৰ খবৰ এই মুহূৰ্তত আমাৰ হাতত, এইবাৰ চৰকাৰী কৰ্মচাৰীসকলৰ পুনৰ 5% হাৰত ডিএ বৃদ্ধি কৰিব এক বৃহৎ ডাঙৰ সিদ্ধান্ত। কৰ্মচাৰী তথা পেঞ্চনাৰসকলৰ বাবে এই মুহূৰ্তত লাইভ ঘোষণা কৰিছে এটা হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেন্দ্ৰীয় ইমান নিৰ্দেশৰ পাছতে হিমন্ত বিশ্ব শৰ্মাৰ লাইভ ঘোষণা। তেওঁলোকে দেশৰ বৰ্ধিত মুদ্ৰাস্ফীতিৰ পৰা সকাহ পাব বুলি আশংকা কৰা হৈছে। সংবাদ মাধ্যমৰ প্ৰতিবেদন অনুসৰি চৰকাৰে অহা 1 জুলাইৰ পৰা কৰ্মচাৰীসকলৰ ডিএ 5% হাৰত বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে অৱশেষত, আৰু ডিএ 34%ৰ পৰা এতিয়া 39% পৰ্যন্ত বৃদ্ধি পাব বুলি এক খবৰ আহি পৰিছে।
প্রথমতে 28% আছে, 28% পৰা 33% তাৰ লগত 1% বৃদ্ধি আছিল, কিয়নো খৰমত ইয়াৰ পাছত 4%, এতিয়া আকৌ পুনৰ 5%, অৰ্থাৎ 9%তকৈ অধিক কৰ্মচাৰীসকলৰ ডি এ বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এই মুহূৰ্তত। দৰাচলতে 2022 চনৰ মাৰ্চ মাহতে এ আই চি পি এৰ সূচক বৃদ্ধি পাইছে, যাৰ পিছত আশা কৰা হৈছে যে চৰকাৰে ডি এ 3% নহয় 5% বৃদ্ধি কৰিব। যদি এনে কৰ্মচাৰীসকলৰ ডি এ 34%ৰ পৰা 39% বৃদ্ধি হ'ব, যদি এনে হয় চৰকাৰী কৰ্মচাৰীসকলৰ দৰমহা 27,000 টকাতকৈ অধিক টকা বৃদ্ধি পাব বুলি জানিব পৰা গৈছে। কোৱাৰ পাছৰ খবৰ এই মুহূৰ্তত সৰ্বাতোতকৈ ডাঙৰ খবৰ, কিয়নো এই মুহূৰ্তত কেন্দ্ৰীয় চৰকাৰৰ লগে 10 লাখ চাকৰি সুযোগ আহিছে। এই খবৰ আপুনি ভালকৈ শুনক, কিয়নো আপুনি এতিয়াৰ পৰা আৰু চিন্তা কৰিবলগীয়া নাই, কিয়নো অসমৰ লগতে ভাৰতবৰ্ষৰ নিবনুৱা সমস্যাই প্ৰধান সমস্যা। এই মুহূৰ্তত 1 লাখ 2 লাখ নহয়, 10,000 20,000 নহয়, 10 লাখ চাকৰি মুকলি কৰিছে এই মুহূৰ্তত আবেদন। 10 লাখ চাকৰিৰ বাবে আপুনি আবেদন কৰিব পাৰিব। লগতে কৈছে আগন্তুক 1.5 বছৰত কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা এক বিভিন্ন বিভাগত 10 লাখ নিযুক্তিৰ নিৰ্দেশ দিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ ফালৰ পৰা টুইট যোগে এই কথা জনোৱা হৈছে। কেন্দ্ৰীয় চৰকাৰৰ কোন বিভাগত কিমান খালী পদ আছে এই মুহূৰ্তত জানি লওক। এটা সৰ্বাতোতকৈ ডাঙৰ খবৰ, 10 লাখ নিযুক্তি নিৰ্দেশ দিছে প্ৰধানমন্ত্ৰী মোদীৰ ফালৰ পৰা। আপোনাৰ বাবে এই খবৰটো অতি গুৰুত্বপূৰ্ণ খবৰ, কিয়নো 1 লাখ 2 লাখ নহয়, 10 লাখ চাকৰি কিয়নো সকলোৱে ব্যৱস্থা কৰি এতিয়া এই বছৰ আৰম্ভণিতে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা সংকটত জনোৱা হৈছে যে 2020 চনৰ মাৰ্চৰ মাহৰ হিচাপত অনুযায়ী কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন বিভাগত 8,72,000 খালী পদ আছে। কেন্দ্ৰীয় চৰকাৰৰ মুঠ অনুমোদিত পদৰ সংখ্যা 40 লাখ, য'ত কেন্দ্ৰীয় হাতত কৰ্মচাৰীৰ সংখ্যা আছিল 32 লাখ। আৰু এই মুহূৰ্তত পোৱাৰ পাছৰ খবৰটো ৰাহুল গান্ধী যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব নেকি তাক লৈ এই মুহূৰ্তত চৰ্চা, তাৰ মাজত ইতিমধ্যে হাহাকাৰ সমগ্ৰ দেশ। লগতে কৈছে যে কালি 10 ঘণ্টীয়া সোধা পোছাৰ পিছত আজি পুনৰ ইডি কাৰ্যালয়ত ৰাহুল গান্ধী, গৌৰৱ গগৈসহ কংগ্ৰেছৰ নেতাক নিলে বদৰপুৰ থানালৈ। নেশ্যনেল হেৰাল্ড গোচৰ সন্দৰ্ভত কংগ্ৰেছৰ নেতা ৰাহুল গান্ধীক আজি একেৰাহে দ্বিতীয়বাৰৰ বাবে অবতৰ সঞ্চালক সোধা পোছা কৰি আছে। ৰাহুল গান্ধী সোমবাৰে প্ৰায় 10 ঘণ্টা ধৰি সোধা পোছা কৰিছিল। নিশা 11:30 বজাত ইডি কাৰ্যালয়ৰ পৰা ঘৰলৈ ৰাওনা হৈছিল, আৰু এই সময়ছোৱাত ইডি কাৰ্যালয়ৰ বাহিৰত কংগ্ৰেছ নেতা কৰ্মীসকলৰ ভিৰ পৰিলক্ষিত হৈছিল। কিন্তু সোমবাৰে ইডিয়ে ৰাহুল গান্ধীক ৰাতিপুৱা প্ৰথম ৰাউণ্ড 3 ঘণ্টাৰ বাবে প্ৰশ্ন সুধিছিল। ইয়াৰ পিছত মধ্যাহ্ন ভোজৰ বিৰতিৰ সময়ত ৰাহুল গান্ধীয়ে ছোনিয়া গান্ধীক লগ কৰিবলৈ চিকিৎসালয়ত উপস্থিত হৈছিল। ইয়াৰ পৰা তেওঁ পুনৰ ইডি কাৰ্যালয়ত উপস্থিত হয়, য'ত তেওঁক দ্বিতীয় ৰাউণ্ডৰ বাবে জেৰা কৰে। আজি পুনৰ এই গোচৰৰ সন্দৰ্ভত কংগ্ৰেছ নেতা ৰাহুল গান্ধী প্ৰৱৰ্তন সঞ্চালকক হাজিৰ হোৱা বুলি দেখিবলৈ পোৱা গৈছে। আৰু ইফালে কংগ্ৰেছৰ কেইবাজনো জ্যেষ্ঠ নেতাক বৰপুৰ আৰক্ষী থানালৈ লৈ যোৱা হৈছে। জ্যেষ্ঠ নেতা কংগ্ৰেছৰ বেণুগোপাল, অধীৰ ৰঞ্জন চৌধুৰী, অসমৰ গৌৰৱ গগৈ, দীপেন্দ্ৰ চন্দ্ৰ হেংদা, ৰঞ্জিত ৰঞ্জন, ইমৰাণ